ভাল লাগিছে দেই, তাৰমানে ছাৰ মনোজ ছাৰ মোৰ বিয়া আহি আছে, আপোনাক মাতিম। মনোজ ছাৰ নহয়, মনোজ ছাৰ ওচৰত আছে, মই মনোজ ছাৰ নহয়। আপোনাক ভাল পাওঁ, আই লাভ ইউ, লাভ ইউ। আপোনাৰ লগত ফেচবুক হোৱাটছআপ যিমান পাৰোঁ মই জড়িত হৈ আছোঁ। তাৰমানে কি হ'ল কথাটো, যোৱা বছৰ মই হিজৰা হৈ আহিছিলোঁ, এইবাৰ মই পুলিচ হৈ আহিছোঁ। তাৰমানে মোৰ পেণ্টটো তাৰমানে নাখায়, উপায় নাই। চ' আই লাভ ইউ, আই লাভ ইউ অল। ছাৰ আৰু ধনমণি আৰু কোনোবা আছে মই নাজানো, চিনি নাপাওঁ। চ' আই লাভ ইউ অল। মই তাৰমানে কম্পিটিশ্যন কৰিম বুলি অহা নাই, মই মাত্ৰ দৰ্শকে এনজয় কৰিম বুলি আহিছোঁ। গুড গুড, এনজয় কৰিছে, খুব এনজয় কৰিছে, হয়নে ৰাইজ? খুব এনজয় কৰিছে, বঢ়িয়া বঢ়িয়া। Thank you.